क्या तय कानी लाभ ना तो सायंदार को दे सायंदार सर सर मुझे एक बार ये दियो सर अजीबो एनो को नहीं सर अजीबो एनो को नहीं सर चुप थक तय ये तो कोटा गोटे भाई बोले इसलिए सर सर ये तो ये दियो सर ये तो ये दियो सर अजीबो एनो को नहीं करूं सर ये तो ये दियो मुठरे मिस्टर बिटू हर्मा तुम्हें भूल तो शिकार करी साई जतिया मुख रंगा गुटी खा बोलो इडिया अभी जिकेलो कमा जिकेलो रंगा गुटी तो आपन लोगर हे आसिल निजर गुटी तो निजे गाटी पर हिरो लाब लागे साला सुतिया साला एटा लड़ाई मिट्टु होइसे तोय गेम खेलि बुलाइस स्टूपिड कियो टाक मारिली तोय सामो नाय मरा की कइसा नाय मरा सामो हबो हबो इबा सिओइस केले আমি সিটিভি তো চাই অপরাধী তো উলিয়াও পাও দেখো নহয় তোমার নহয় এপিসোড তো আরম্ভ হয়েছে করুণাই করিলে সকল ফালে বন্ধ টিভিত চলিছে রামায়ণ মহাভারতর খণ্ড পাবজি খেলি থাকোতে তার মুখত লাগে কেপি নহলে তার লাগে অশান্তি এঙ্গুল চেঞ্জ নমস্কার মই অনুপ সিং সোনিও লকডাউনের সময়ত দোকান পোহার আছিল বন্ধ তাতে লাগিলে জঙ্ক পঙ্ক বিটু আর বিনয়ে খাইছিল কেপি তাতে লাগিলে কেনাটি এঙ্গুল চেঞ্জ এটা কেপি বাবে হল নির্মম হত্যা বন্ধুর আড়ত কোনে কেপিত তুলসী ধরনে মিলালে বি মজা লাগলে বিজি চাওলা গুটিয়া দোকান ঘুরল গম পানে কোটে কেপি শিখ কোটে পাবলেই নাই পালেওনো কি করবি চল্লিশ টাকা ষাটি টাকা তোলে দেখো পাবলেই নাই তোর সব আছে এ কোটো নাই আমি মোর ওচরো নাই কোটে নাই হব রে তামোলকে খাব লাগিব মই মেগিটা আনিছো এতিয়া সেইটোৱে খাওঁ দিব নাই বল যা যা বনাই যা বুকলে যা তুমি পানী ঘৰত আছে কেপি নোপোৱা দুখ আর আনফালে লগৰটোৱে মনে মনে কেপি খোৱাৰ দুখ সহ্য কৰি সি লগত ঘূৰিছিল কি ভাবিছিল তাক এটুকুৰা হ'লেও দিব কিন্তু এটা চিলনি আহি লগৰটোৰ পৰা কেপিটো লৈ গুচি গ'ল এতিয়া লগৰটোৰ মূৰত সংকটৰ ছাঁ ঘূৰি ফুৰিছিল মাৰিবলৈ আহিছিল কিন্তু লগৰটোৱে স্কুটিৰ ছাইড মিৰৰত দেখিলে আৰু সি পলাই গুচি গ'ল কেবি আছে স্যার ঘরটো বিনয় অবিহনে সব আছে কমল বিনয়ক বিচারা বিনয় স্যার বিনয় মরিলে কি স্যার এখন সুপাতে মরিলে কি কেনেকৈ স্যার কেপি কাৰণে মৰিলে কি তোৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নি স্যাৰ বিটু শৰ্মা কোন সেইটো উপাসন্দ স্যাৰ এইটো কেপি ভয়ানক দোকানো কেপি কাৰণে জাপ তাক মাৰিব পাৰে ইচ ৰাম আজিকালি ল'ৰা মানুহ কিনো হৈছে ইমান বেয়া বেয়া বস্তুটো কেলে খাব লৈছে বাৰু মাথাটো বেয়া হৈ আছো চিকক মলীয়া বিনয় মৰা এতিয়াও তেৰ দিন হৈ গৈছিল পুলিচে এতিয়ালৈকে বিনয়ৰ হত্যাকাৰীক ধৰিব পৰা নাছিল পুলিচে জনাই নাছিল যে বিনয়ৰ অপৰাধী তেওঁলোকৰ ৰাইট চাইডে কেপি খাই আছে অ' চৰি লেফ্ট চাইডে কেপি খাই আছে
চিচি কেমেৰাত অপৰাধী চাই লওঁ নি বাৰু নাই কমল না এতিয়া পিছত আধা গৈছে ওটা কথা আছে ক সোনকালে ৱাচমেনটোৱে অপৰাধীটো দেখিছিলে তাক আনি পেলাই আঁকিয়ে লৈছিলে ইমানে তাক মতাৰাই খেলে চিধা মাতা থেংক ইউ ছাৰ থেংক ইউ এতিয়াও ইমানটা সতেজ থাকে মই ধৰিব পৰা নাই কিন্তু বস্তুটো দেই মই ধৰিব পৰা নাই মতাৰে মাকো ধৰিবই পাৰে সঁচাকে দেই ছাৰ ছাৰ মই ধৰিব পৰা নাই কিন্তু মোৰ যে ফটোখন আছে কিন্তু অপৰাধীটো যথামূৰ্খ ফটোখন যদি তোৰ আছে ইমান কেলৈ ছবি ধৰিব কাৰ লাগিল মই দিছোঁ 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 ফটো দিছোঁ ফটোখন পৃথিৱীৰ বিখ্যাত আৰ্টিষ্ট মাতিও এতিয়ালৈকে পুলিচে অপৰাধীৰ চেহেৰা মুখ আগলৈ আনিব পৰা নাছিল কাৰণ তেওঁলোকৰ ওচৰত কোনো প্ৰমাণ নাছিল কোৰ্টত হাজিৰ কৰিবৰ বাবে চাই থাকক সাৱধান থাকক আমাৰ লগত ছাৰ সেইফালে চা তই সেইফালে চা আ কমল দেখিছ এইটো কমল এইটো কেবি খালী বাকচ দেখিছ অপৰাধীয়ে সুযোগ এৰি থৈ গৈছে এইটো কিবা এটাটো আমি মিছ কৰি আছোঁ কি মিছ আ চিচি কেমেৰা হয় ছাৰ উলিয়া ফটো উলিয়া হয় ছাৰ হয় আ কমল দেখিছ বেহাত টেঙৰালি কৰিছে হয় ছাৰ টেঙৰালি সীমা নাই অল বহুত টেঙৰালি ষ্টামাউট কৰি দিলে ছাৰ চি চি টিভিটো চাওঁনে কি এতিয়া ছাৰ ইনেও এইবোৰৰ মাজত এইবোৰ পঢ়িয়ে লাগিব কিনো চাবি ছাৰ দুৱাৰ দুৱাৰ দুৱালে ষ্টপ কমল এইটো ক'ৰবাত চিনি পাইছোঁ হয় ছাৰ এইটো যে ক'ৰবাত মই দেখিছোঁ আগতে উই মাই গড মই ভবা নাছিলোঁ কমল এইটোৱে যে অপৰাধী এনেকুৱা অপৰাধ যদি নহয় তেন্তে আমাৰ এপিছোড কেনেকৈ হ'ব আৰু যদি এপিছোড নহয় আমি টি আৰ পি কেনেকৈ পাম আপোনালোকৰ প্ৰেম মৰম আৰু ছাপৰ্টে আমাক এনেকুৱা অপৰাধ কৰি যাবলৈ আৰু এনেকুৱা এপিছোড আনি থাকিবলৈ প্ৰেৰণা যোগায় মই আহি আছোঁ আৰু এটা অপৰাধ লৈ আপোনালোকৰ ওচৰলৈ অতি সোনকালে সুৰক্ষিত থাকক আৰু চেবত থাকক বন্দে মাতৰম জয় অসম বলক আৰু মোক বল বল ইমান টেই ভাল লাগিব মই পাৰি নহয় ইনেই ভাবি আছে